ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ কাৰণে লৈ আহিছোঁ আমাৰ যোৱা ক্লাছত হৈ যোৱা চেপ্টাৰটোৰ কেইটামান কুৱেশ্যন। আমি এই কুৱেশ্যনকেইটা আজি আলোচনা কৰিম। আৰু যোৱা ক্লাছত মই তোমালোকক এটা হোমৱৰ্ক দিছিলোঁ, সেই হোমৱৰ্কটো মই একদম শেষত কৰি দিম ভিডিঅ'টোৰ শেষত। গতিকে ভিডিঅ'টো একদম শেষলৈ চাবা তোমালোকে। আৰু মই এটা কথা কওঁ, মই এই দুইদিন যিকেইটা ক্লাছ কৰিলোঁ এই ক্লাছকেইটা মানে মই বহীত লিখি লিখি কৰি আছোঁ, সেইটো তোমালোকেও গম পাইছা। কিন্তু মই আৰু হয়তো এদিন বা দুদিন এনেকৈ বহীত কৰিম, তাৰে পিছত মই ডিজিটেল পদ্ধতিৰে মই তোমালোকৰ ভিডিঅ'কেইটা দিম। গতিকে মোৰ টেকনিকেল কিছুমান অসুবিধাৰ কাৰণে মই ভিডিঅ'কেইটা ডিজিটেলাইজ কৰিব পৰা নাই। মই অতি শীঘ্ৰে দুই এদিনত মই তোমালোকৰ আগত ডিজিটেল সহায়েৰে ভিডিঅ'কেইটা দিম। তো ঠিক আছে, এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথম প্ৰশ্নটো চোৱা, প্ৰথম প্ৰশ্নটোত কি দিয়া আছে? চুজ আউট দ্য অডি ওৱান, ইয়াৰ অমিলটো বিচাৰি পৰিছে। গতিকে আমি ভালদৰে চাওঁ ইয়াত কি দিয়া আছে। জেব্ৰা, লায়ন, টাইগাৰ, হৰ্চ আৰু জিৰা। এতিয়া ইয়াৰ পৰা এই ইয়াত দিয়া আছে পাঁচটা জন্তু, গতিকে এই পাঁচটা জন্তুৰ পৰা আমাৰ অমিলটো বিচাৰি পৰি আছে। ইয়াত কি দিয়া আছে? জেব্ৰা, লায়ন, টাইগাৰ, হৰ্চ আৰু জিৰা। যদি আমি ভালদৰে চাওঁ, এই জিৰাফ, জিৰাফটো বনৰীয়া, লায়নো বনৰীয়া, টাইগাৰো বনৰীয়া আৰু জিৰাফো বনৰ, চৰি এইটো জেব্ৰা হ'ব, চৰি জেব্ৰা বনৰীয়া আৰু জিৰাফটো বনৰীয়া। এতিয়া আমি যদি ইয়াত চাওঁ, ইয়াত এটা হৰ্চ আছে। এতিয়া আমি হৰ্চটো যদি চাওঁ, হৰ্চটো বনৰীয়া হয় কিন্তু এইটো মানুহে পোহে, বা এইটো আমি পোহনীয়া জন্তু বুলি ক'ব পাৰোঁ, মানুহে নিজৰ কামত ব্যৱহাৰ কৰে বা পোহে। গতিকে এইটোক আমি মানুহে ব্যৱহাৰ কৰে কাৰণে এইটো আমি এতিয়া অমিল হিচাপে ধৰিব পাৰোঁ, কাৰণ এইটো যিহেতু ঘৰচীয়া জন্তু মানুহে ব্যৱহাৰ কৰে। কিন্তু টাইগাৰ, লায়ন, জেব্ৰা, জিৰাফ এইবিলাক মানুহে ব্যৱহাৰ নকৰে এইকেইটা জন্তু। গতিকে ইয়াত অমিলটো হ'ব হৰ্চ, এইটো অমিল হ'ব। আচ্ছা, এতিয়া নেক্সট প্ৰশ্নলৈ আহিছোঁ। নেক্সট প্ৰশ্নত কি দিয়া আছে? জানুৱাৰী, মে, জুলাই, আগষ্ট আৰু নৱেম্বৰ। এতিয়া ইয়াৰ পৰা অমিলটো বিচাৰি পৰিছে। তো এতিয়া আমি ইয়াৰ পৰা অমিল বিচাৰিলে আমি কি চাম? ইয়াততো মা দিয়া আছে, গোটেইকেইটা মা দিয়া আছে। গতিকে আমি যদি চাওঁ এতিয়া ইয়াত কি দিছে, ইয়াত এইটো হ'ল জানুৱাৰীটো আমাৰ একত্ৰিশীয়া মাহ, মানে ইয়াত একত্ৰিশ দিন থাকে, মে'টো একত্ৰিশ দিন থাকে, জুলাইও একত্ৰিশ দিনীয়া আৰু আগষ্টও একত্ৰিশ দিনীয়া। কিন্তু নৱেম্বৰটোতো আমাৰ একত্ৰিশ দিনীয়া নহয়, নৱেম্বৰটো ত্ৰিশ দিনীয়া মাহ। গতিকে আমাৰ অমিল হ'ব নৱেম্বৰ, নৱেম্বৰটো আমাৰ অমিল হ'ব ইয়াত। এতিয়া আমি নেক্সট প্ৰশ্নলৈ আহিছোঁ। নেক্সট প্ৰশ্নটো কি দিয়া আছে? নেক্সট প্ৰশ্নটো আমাক দিয়া আছে তেৰ, সোতৰ, তেইছ, তেষষ্ঠি আৰু এসত্তৰ। এতিয়া ইয়াৰ পৰা আমাক অমিলটো বিচাৰি পৰিছে। গতিকে আমি যদি ভালদৰে চাওঁ ইয়াত কি দিয়া আছে, এইকেইটা আমি এতিয়া জানিব লাগিব এইকেইটা আমাৰ কি সংখ্যা। গতিকে এইকেইটা আমাৰ মৌলিক সংখ্যা, এইকেইটাৰ গোটেইকেইটা মৌলিক সংখ্যা। গতিকে তেৰটো মৌলিক, সোতৰটো মৌলিক, তেইছটো মৌলিক আৰু এসত্তৰটো মৌলিক। কিন্তু আমাৰ তেষষ্ঠিটো মৌলিক সংখ্যা নহয়, কাৰণ আমি সাতৰ লগত যদি ন পূৰণ কৰোঁ তেষষ্ঠি হয়, গতিকে তেষষ্ঠিটো মৌলিক সংখ্যা নহয়। গতিকে ইয়াৰ অমিল হ'ব তেষষ্ঠি, ছিক্সটি থ্ৰী। এতিয়া নেক্সট প্ৰশ্নটো, নেক্সট প্ৰশ্নটোত কি দিয়া আছে? নেক্সট প্ৰশ্নটোত দিয়া আছে পোলেণ্ড, কোৰিয়া, স্পেইন আৰু গ্ৰীচ। এতিয়া এইকেইখনৰ পৰা অমিলটো বিচাৰিব দিছে। গতিকে এইকেইখন আমি জানিব লাগিব, এইখন কি কিহৰ কিহৰ কাৰণে ইয়াত অমিল দিছে। আমি ইয়াৰ পৰা অমিলটো বিচাৰিলে আমি কি চাব লাগিব? গতিকে আমি যদি ইয়াত ভালদৰে চাওঁ, আমাৰ কোৰিয়াখনৰ বাহিৰে, কোৰিয়াখনৰ বাহিৰে বাকী গোটেইকেইখন হ'ল আমাৰ, বাকী গোটেইকেইখন হ'ল ইউৰোপ কাউণ্ট্ৰি, কিন্তু আমাৰ কোৰিয়াখন হ'ল এছিয়ান কাউণ্ট্ৰিত আছে। গতিকে সেইকাৰণে ইয়াৰ অমিলটো হ'ব কোৰিয়া। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আহিছোঁ। নেক্সট কুৱেশ্যনত দিয়া আছে এম টি এফ, এছ এল ই, আৰ কে ডি আৰু ইউ এন জি। এতিয়া ইয়াৰ পৰা আমাক অমিলটো বিচাৰি পৰিছে। গতিকে ইয়াৰ পৰা আমি এতিয়া অমিলটো বিচাৰিবলৈ, তো আমি ইয়াৰ পৰা অমিলটো বিচাৰিলে আমি কি কৰিব লাগে? মই তোমালোকক আগৰ ভিডিঅ' কেইটাতো কৈছোঁ, যদি এনেকুৱা দিয়া থাকে আমি সদায় এলফাবেটখন কাষত লিখি লওঁ, তেতিয়া আমাৰ উলিয়াত সহজ হয়। এতিয়া আমি যদি চাওঁ ইয়াত আমাৰ এমটো কিমান নম্বৰত আছে, এমটো আছে তেৰ নম্বৰত, আৰু টিটো আছে বিশ নম্বৰত, আৰু এফটো আছে আমাৰ ছয় নম্বৰত। ঠিক তেনেকৈ যদি আমি এছ এল ইটো চাওঁ, এছটো আছে ঊনৈছ নম্বৰত, এলটো আছে বাৰ নম্বৰত আৰু ইটো আছে পাঁচ নম্বৰত। আৰু ইয়াৰ আৰ কে ডিটোত কিমান আছে? আৰ কে ডিটোত তোমাৰ আৰ আছে ওঠৰ, আৰ আছে ওঠৰ নম্বৰত, কে আছে এঘাৰ নম্বৰত আৰু ডি আছে চাৰি নম্বৰত। আৰু ইউ এন জিটো, ইউ এন জিটোৰ ইউ আছে একৈছ নম্বৰত, এন আছে চৈধ্য নম্বৰত আৰু জি আছে
সাত নম্বৰত। আমি এতিয়া এনেকৈ নাম্বাৰিংখিনি কৰি ল'লোঁ কোনটো আখৰ আমাৰ কিমান নম্বৰত আছে। এতিয়া আমি ইয়াৰ পৰা যদি চাওঁ, এতিয়া ইয়াৰ পৰা আমি অমিলটো বিচাৰিবলৈ, এতিয়া আমি ইয়াৰ পৰা যদি চাওঁ, আমি যদি এই বিছৰ পৰা যদি তেৰটো বিয়োগ কৰি দিওঁ, বিছৰ পৰা তেৰ বিয়োগ কৰিলে আমি কিমান পাম? আমি সাত পাম। কিন্তু আমি এই বিছৰ পৰা যদি ছয়টো বিয়োগ কৰোঁ, বিছৰ পৰা ছয় বিয়োগ কৰিলে কিমান পাম? চৈধ্য পাম। গতিকে আমি এইটো লিখি ললোঁ, এই বিছৰ পৰা তেৰ বিয়োগ কৰিলে সাত আৰু বিছৰ পৰা ছয় বিয়োগ কৰিলে চৈধ্য। এতিয়া আমি বাকীকেইটাটো সেনেকৈ কৰিব লাগিব। যদি এই বাকীকেইটাও এনেকৈ কৰিলে যদি এই গোটেইকেইটা সংখ্যা ওলায়, তেতিয়া যিকেইটা ওলাব সেইকেইটা একে থাকিব আৰু যিটো নোলায় সেইটো অমিল হ'ব। এতিয়া আমি কৰি চাম, এতিয়া যদি ঊনৈছৰ পৰা বাৰ বিয়োগ কৰোঁ, ঊনৈছৰ পৰা বাৰ বিয়োগ কৰিলেও সাত হয়, সাত হ'ব। আৰু যদি বাৰৰ পৰা আমি পাঁচ বিয়োগ কৰোঁ, বাৰৰ পৰা পাঁচ বিয়োগ কৰিলেও সাত হ'ব। এতিয়া আমি যদি ওঠৰৰ পৰা এঘাৰ বিয়োগ কৰোঁ, ওঠৰৰ পৰা এঘাৰ বিয়োগ কৰিলে সাত পাম, আৰু এঘাৰৰ পৰা চাৰি বিয়োগ কৰিলেও সাত পাম। আৰু ইয়াত একৈছ, একৈছৰ পৰা যদি আমি চৈধ্য বিয়োগ কৰোঁ সাত পাম, আৰু যদি আমি চৈধ্যৰ পৰাও সাত বিয়োগ কৰোঁ তেতিয়া সাত পাম। এতিয়া আমি যদি ইয়াত চাওঁ, ইয়াত আমাৰ কেনেকুৱা ধৰণৰ ওলাইছে, আমাৰ মই প্ৰথম কৰিছিলোঁ এইটো, কিন্তু এইটোত যিহেতু বেলেগ ওলাইছে, কাৰণ এইটোতহে আমাৰ অমিল ওলাল, বাকী গোটেইকেইটাত একেই ওলাইছে। বাকী গোটেইকেইটাত আমি বিয়োগ কৰাৰ ফলত গোটেইকেইটা সাত সাত ওলাইছে। গতিকে আমাৰ এতিয়া আমি যি দেখিলোঁ, আমাৰ এতিয়া এই তিনিটা একেই হ'ব, আমাৰ অমিল হ'ব এ, এম টি এফটো আমাৰ অমিল হ'ব। গতিকে ইয়াত এনচাৰ এম টি এফ, কাৰণ ইয়াত বেলেগ ওলাইছে, ইয়াত সাত আৰু চৈধ্য ওলাল, বাকী গোটেইকেইটাত আমাৰ বিয়োগ কৰাৰ পিছত সাত সাত ওলাইছে। গতিকে এই গোটেইকেইটা একেই হ'ব, এইটো বেলেগ হ'ব, এনচাৰ হ'ব এইটো। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আহিছোঁ। নেক্সট কুৱেশ্যনত আমাক কি দিয়া আছে? নেক্সট কুৱেশ্যনত দিয়া আছে ছান, মাৰ্কুৰি, মাৰ্চ আৰু ভেনাস। এতিয়া ইয়াত দিয়া আছে, ইয়াত এইটো আপোনাৰ আমাৰ গ্ৰহ আৰু তৰাৰ মাজৰ পাৰ্থক্য বুজাইছে। গতিকে আমি যদি ইয়াত ভালদৰে চাওঁ, ইয়াত ছান, ছানটো হ'ল এটা ষ্টাৰ, ছানটোক ষ্টাৰ বুজায়, বাকী মাৰ্কুৰি গ্ৰহ, মাৰ্চ গ্ৰহ আৰু ভেনাস গ্ৰহ, গতিকে এই তিনিটা গ্ৰহ গ্ৰহক বুজাইছে। আৰু ছানটো বেলেগ হৈ গ'ল, এই তিনিটা গ্ৰহ, কিন্তু এইটোতো তৰা হৈ গ'ল, এইটো তৰাত তৰাক বুজালে, গতিকে আমি ইয়াত অমিল ছান পালোঁ। গতিকে এনচাৰ ছান হ'ব, ছানটো অমিল। এণ্ড নেক্সট কুৱেশ্যন কি দিয়া আছে? নেক্সট কুৱেশ্যন দিয়া আছে আমাৰ গ'ল্ড, চিলভাৰ, ব্ৰঞ্জ আৰু আইৰণ। আমি যদি ইয়াত চাওঁ, আমাৰ গ'ল্ডটো এটা পিয়'ৰ মেটেল, চিলভাৰ পিয়'ৰ মেটেল আৰু আইৰণ পিয়'ৰ মেটেল, কিন্তু ব্ৰঞ্জটো আমাৰ পিয়'ৰ মেটেল নহয়, ব্ৰঞ্জটো আমাৰ পিয়'ৰ মেটেলত নপৰে, সেইকাৰণে ইয়াত অমিল হ'ব ব্ৰঞ্জ, ব্ৰঞ্জটো অমিল হ'ব। এতিয়া নেক্সট কুৱেশ্যনলৈ আহিছোঁ। নেক্সট কুৱেশ্যনত কি দিয়া আছে? নেক্সট কুৱেশ্যনত দিয়া আছে আঠ, আঠাইছ, চৌষষ্ঠি, এশ পঁচিছ আৰু দুইশ ষোল্ল। এতিয়া ইয়াৰ পৰা আমাৰ অমিলটো বিচাৰিব দিছে, গতিকে আমি ইয়াৰ পৰা অমিলটো বিচাৰিব লাগিব। গতিকে আমি ইয়াৰ পৰা অমিলটো বিচাৰিবলৈ কি কৰিব লাগিব? হয়তো ইয়াত কিবা এইকেইটা হয়তো কিবা এটা শৃংখলাত দিয়া আছে, গতিকে আমি যদি ভালদৰে চাওঁ ইয়াৰ পৰা, ইয়াত চালে আমি কেনেকৈ বুজিম? গতিকে আমি যদি চাওঁ এইটো এইকেইটা কিউবত দিয়া আছে, মানে আমি যদি দুই তিনিটা পূৰণ কৰোঁ, দুই পূৰণ দুই পূৰণ দুই, কিমান হ'ল? আঠ হ'ল, টু কিউব হ'ল, টু কিউব মানে হ'ল আঠ, গতিকে ইয়াত আঠ পালোঁ। আৰু আমি যদি চাৰি কৰোঁ, চাৰি যদি আমি তিনিটা পূৰণ কৰোঁ, চাৰি পূৰণ চাৰি পূৰণ চাৰি, চাৰি চাৰি গুণ ষোল্ল, চাৰি গুণ ছিক্সটি ফ'ৰ, গতিকে এইটো তোমাৰ চাৰি কিউব কৰিলে ছিক্সটি ফ'ৰ হয়। এতিয়া যদি আমি এশ পঁচিছটো চাওঁ, এশ পঁচিছটো কিউব কিউব কি কৰিলে, কি কৰিলে এশ পঁচিছ কিউব পাওঁ? আমি যদি পাঁচ তিনিটা পূৰণ কৰোঁ, পাঁচ পূৰণ পাঁচ পূৰণ পাঁচ, পাঁচ পাঁচ গুণ পঁচিছ, পাঁচ গুণ এশ পঁচিছ, গতিকে আমি এইটোও পালোঁ, কিউবত দিয়া আছে। আৰু এতিয়া আমি দুইশ ষোল্ল যদি চাওঁ, দুইশ ষোল্ল আমি কি কি কিহৰ কিয়ব দুইশ ষোল্ল, গতিকে আমি যদি ছয় তিনিটা পূৰণ কৰোঁ, ছয় পূৰণ ছয় পূৰণ ছয়, ছয় ছয় গুণ ছয়ত্ৰিছ, ছয় গুণ দুইশ ষোল্ল, গতিকে এই গোটেইকেইটা নাম্বাৰ কিউবত দিয়া আছে। কিন্তু আমি আঠাইছ, যদি আমি তিনি তিনিটা পূৰণ কৰোঁ, তিনি পূৰণ তিনি পূৰণ তিনি, তিনি তিনি গুণ ন, তিনি গুণ সাতাইছহে হ'ল, গতিকে ইয়াত সাতাইছ হ'ব লাগিছিল, কিন্তু আমি আমাক ইয়াত আঠাইছ দিয়া আছে, গতিকে ইয়াৰ অমিলটো হ'ব আঠাইছ, টুৱেণ্টি এইটটো আমাৰ অমিল হ'ব, গতিকে এনচাৰ বিটো অমিল হ'ব। এতিয়া নেক্সট কুৱেশ্যনলৈ আহিম। নেক্সট কুৱেশ্যনটো কি দিয়া আছে? নেক্সট কুৱেশ্যনটো দিয়া আছে এম এন ডব্লিউ, অ' পি ৱাই, জে কে টি আৰু জি এইচ অ'। এতিয়া আমি এনেকুৱা ধৰণৰ কুৱেশ্যন আগত এটা কৰিছোঁ, গতিকে সেইটোৰ দৰে একেই ছেম এইটো, গতিকে এইটো যদি আমি কৰোঁ, এইটোৰ পৰা অমিল বিচাৰিব দিছোঁ, গতিকে এইটোৰ পৰা আমি সেই পদ্ধতিত কৰিয়ে আমি অমিলটো বিচাৰিম। গতিকে ইয়াত আমি চাব লাগিব এম, এমটো কিমান নম্বৰত আছে? এম আছে তেৰ নম্বৰত, এন আছে চৈধ্য নম্বৰত, আৰু ন ডব্লিউ আছে ন নম্বৰত, চৰি ডব্লিউ এইটো ন নহয়, ডব্লিউ হ'ব তেইছ নম্বৰত। আৰু এতিয়া আমি অ' পি ৱাই, অ' পি ৱাইটো যদি চাওঁ, আমাৰ অ' আছে পোন্ধৰ নম্বৰ, পি আছে ষোল্ল নম্বৰ, আৰু ৱাই আছে পঁচিছ নম্বৰত।
আৰু আমি তেনেকৈ যিহেতু যদি চাওঁ, জে আছে 10 নম্বৰত, কে আছে 11 নম্বৰত, আৰু টি আছে 20 নম্বৰত, আৰু এতিয়া জি আছে 7 নম্বৰত, এইচ আছে 8 নম্বৰত, আৰু ও আছে 15 নম্বৰত। এতিয়া আমি ইয়াত যদি চাওঁ, ইয়াত কি কৰা হৈছে, ইয়াত যদি আমি 14ৰ পৰা 13টো বিয়োগ কৰি দিওঁ, 14ৰ পৰা 13 বিয়োগ কৰিলে আমি কিমান পাম, 1 পাম। এটা ঠিক তেনেকৈ 23ৰ পৰা 14 বিয়োগ কৰিব লাগিব, 23ৰ পৰা যদি আমি 14 বিয়োগ কৰোঁ কিমান পাম, 9 পাম, 9 হয়। এইটো বাৰু এনেকৈ থৈ দিলোঁ। এতিয়া আমি এইটো চাম, 15, 16ৰ পৰা যদি আমি 15 বিয়োগ কৰোঁ, এইটো 16ৰ পৰা 15 বিয়োগ কৰিলে কিমান পাম, 1। আৰু যদি আমি তেনেকৈ 25ৰ পৰা যদি 16টো বিয়োগ কৰোঁ কিমান পাম, 9 পাম। গতিকে এই দুটাও এনেকৈ থৈ দিলোঁ, এইটো এই দুটা মিলি আছে। এতিয়া আমি যদি 11ৰ পৰা 10টো বিয়োগ কৰোঁ, 11ৰ পৰা 10 বিয়োগ কৰিলে কিমান হ'ব, 1, 1 হ'ব। আৰু আমি যদি তেনেকৈ 20ৰ পৰা 11 বিয়োগ কৰোঁ কিমান হ'ব, 9 হ'ব। গতিকে এইটো মিলি আছে। এতিয়া আমি এইটো চাম, শেষৰটো চাম, শেষৰটো যদি আমি চাওঁ, এইটো আমাৰ 7ৰ 8ৰ পৰা যদি আমি 7 বিয়োগ কৰোঁ, 1 পালোঁ। কিন্তু আমি 15ৰ পৰা 8 বিয়োগ কৰি চাম, 15ৰ পৰা 8 বিয়োগ কৰিলে আমাৰ কিমান হ'ব, 15ৰ পৰা 8 বিয়োগ কৰিলে আমাৰ 7 হ'ব। গতিকে এইটোতো অমিল হৈ গেল। গতিকে ইয়াত এই তিনিটা মিলিল, ইয়াত এই বিয়োগ কৰাৰ ফলত ইয়াৰ 13ৰ পৰা 14ৰ পৰা 13 বিয়োগ কৰাৰ ফলত 1 আহিল, ইয়াত 23ৰ পৰা 14 বিয়োগ কৰাৰ পৰা 9 আহিল। গতিকে এই ইয়াতো 11 আহিছে, ইয়াতো 11, ইয়াতো 11, কিন্তু ইয়াত 11 7 আহিছে। গতিকে আমাৰ ইয়াত অমিল হ'ব এইটো, ইয়াত এনচাৰ ডি জি এইচ অ' টু এনচাৰ, এই অমিল হ'ব এইটো অমিল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আহিছোঁ। গতিকে নেক্সট কুৱেশ্যনটোত কি দিয়া আছে, নেক্সট কুৱেশ্যনটোত দিয়া আছে 272, 210, 240 আৰু 304, ইয়াৰ পৰা আমি অমিলটো বিচাৰিব লাগে। গতিকে আমি এইটো কেনেকৈ কৰিম, গতিকে আমি এইটো চাওঁ, এইটোৰ পৰা আমি অমিল উলিয়াবলৈ কেনেকৈ কৰিম। যদি আমি এই তিনিটা যোগ কৰোঁ, 2+7+2 কিমান হ'ব, 2+2=4, 2+2=6, 4+4=11, এইটো 11 বাৰু। এতিয়া যদি আমি 210টো যোগ কৰোঁ, এই তিনিটা যদি যোগ কৰোঁ, 2+1+0, এইটো কিমান পাম, 2+3, এইটো 3 পালোঁ। আৰু যদি আমি 240টোৰো যোগ কৰোঁ, 2+4+0, এইটোত কিমান পাম, এইটোত 6 পাম, 4+2=6। আৰু এইটো যদি 3+3=0+4, 3+0=4, যদি আমি এই তিনিটা যোগ কৰোঁ, 4+4=3 কিমান হ'ল, 7 হ'ল। এতিয়া আমি যদি ইয়াত চাওঁ, এইটো মৌলিক সংখ্যা, এইটো মৌলিক সংখ্যা, এইটো মৌলিক সংখ্যা, কিন্তু এইটোতো মৌলিক সংখ্যা নহয়, কাৰণ আমি 3 আৰু 2 পূৰণ কৰিলে কিমান পাওঁ, 6 পাওঁ। গতিকে ইয়াত অমিল হ'ব এইটো, ইয়াত অমিল হ'ব এনচাৰ চি 240টো অমিল। গতিকে ইয়াত অমিল এইটো হ'ব, কাৰণ এইটোত আমাৰ মৌলিক সংখ্যা উলিওৱা ষ্ট্ৰাকচাৰত আমাক কুৱেশ্যনটো দিছিল, গতিকে আমি এইটো উলিয়ালোঁ, উলিয়াই পালোঁ ইয়াৰ ফলাফলকেইটা, গোটেইকেইটা মৌলিক এইটোত বাদে, গতিকে সেইকাৰণে এইটো অমিল হ'ব, এনচাৰ হ'ব এইটো। এতিয়া আমি নেক্সট ক্লাছত এটা হোমৱৰ্ক দিছিলোঁ, এতিয়া সেই হোমৱৰ্কটো মই পঢ়ি দি আছোঁ, তোমালোকৰ কোনোবা কমেণ্টো দিছিলা যে এইটো হ'ব এনচাৰ, গতিকে এতিয়া আলোচনা কৰি হোমৱৰ্কটো কৰি দিম, গতিকে মিলাই চালে গম পাবা শুদ্ধ হৈছে নে কি। গতিকে আহা হোমৱৰ্কটো লৈ যাওঁ। তোমালোকক মই যোৱা ক্লাছত এটা হোমৱৰ্ক দিছিলোঁ, এতিয়া সেই হোমৱৰ্কটোলৈ আহিছোঁ, এতিয়া সেই মই তোমালোকক হোমৱৰ্কটো কৰি দিম। কোনোবাখিনি কৰিছিলা, কৰি কমেণ্ট ক'ত কৈছিলা, উত্তৰ কি হয় কৈছিলা, গতিকে এতিয়া কৰি চাওঁ, মিলে নে নিমিলে তোমালোকে চাই ল'বা বাৰু। তো ঠিক আছে, এতিয়া আমি কৰিম এইটো। ইয়াত দিয়া আছে 9-72, 8-56, 11-115, 10-90। এতিয়া আমি এইটো কৰি চাওঁ, এইটো কেনেকৈ, এইটো ইয়াতো অমিলটো বিচাৰিব দিছে, গতিকে ইয়াত কোনটো অমিল হ'ব, আমি কি প্ৰচেছেৰে কৰিম। গতিকে চোৱা, ইয়াত যদি আমি কৰোঁ 9+9=1, 9+ কিমান, 9+9=1 কিমান হ'ব, 8 হ'ব। এতিয়া 8+9 কিমান, 72, এইটো 72 পালোঁ, ইয়াত 72 আছে। এতিয়া এইটো কৰিম, এতিয়া 8+8=1, 8+8ৰ পৰা 1 গেলি কিমান, 7 থাকে, গতিকে 8+7 কিমান, 56 হ'ল। এতিয়া এইটো কৰিম, এইটো কিমান হ'ব, এইটো 11+11=1, 11+ কিমান হ'ব, এইটো 11ৰ পৰা 1 গ'লে 10 হ'ল, গতিকে 11+10 কিমান, 110। এতিয়া 10-90 দিয়া আছে, এতিয়া এইটো কেনে কি হ'ব, 10+10=1, 10+10=1 গ'লে 9 থাকে, 9+10=90। এতিয়া আমি যদি ইয়াত চাওঁ, এইটোৰ পৰা আমি 72 পালোঁ, এইটোৰ পৰা 56, এইটোৰ পৰা 110, আৰু এইটোৰ পৰা 90, ইয়াত কিমান দিয়া আছে, ইয়াত এইটো 9-9ৰ কাষত 72 দিয়া আছে, গতিকে এইটো মিলি আছে। এতিয়া এইটোত 8-56 দিয়া আছে, গতিকে আমি 56 পাইছোঁ, এইটোও মিলি আছে। এতিয়া এইটো যদি চাওঁ, 11ৰ
তেজ এশ বন্ধ, গতিকে এইটো আমি পালোঁ এশ দহ পালোঁ, ইয়াত দিয়া আছে এশ বন্ধ, গতিকে এইটো আমাৰ মিলা নাই। আৰু যদি আমি এইটো চাওঁ দহ দেজ নব্বৈ দিয়া আছে, গতিকে এইটো আমি নব্বৈ পাইছোঁ কৰি, গতিকে এইটো মিলাইছে। এতিয়া আমাৰ অমিল কোনটো হ'ব? অমিল হ'ব আমাৰ অপশ্যনটো চি, গতিকে এনচাৰ চি এইটো অমিল হ'ব, এইটো এনচাৰ। তোমালোকৰ কোনোবা কাৰণে কৈছিলা চি, গতিকে তোমালোকৰ হৈছে এনচাৰটো। এতিয়া বুজি পালাতো ভালদৰে, তো ঠিক আছে, হ'ব।